আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছো আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। আজিৰ ভিডিঅ'টোত আমি কথা পাতিম জনপ্ৰিয় অভিনেতা অৰুণ হাজৰিকাৰ বিষয়ে। আপোনালোকে বাৰু জানেনে আমাৰ মৰমৰ নেত্ৰকাইটি অৰ্থাৎ অৰুণ হাজৰিকাদেৱে এতিয়ালৈকে বিবাহপাশত আবদ্ধ হোৱা নাই। তেওঁ আজিলৈকে কিয় বিয়া পতা নাই আৰু ভৱিষ্যতে বিয়া পাতিবনে নাই, এই সকলোবোৰ কথা জনাম আপোনালোকক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে। আপোনালোকেও যদি অৰুণ হাজৰিকাৰ অভিনয় চাই ভাল পায় তেনেহ'লে এই ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নেত্ৰকাইটি তিৰিছ তিৰিছ এই কথাষাৰ ক'লে সকলোৱে গম পায় যে আমি কাৰ বিষয়ে কৈছোঁ। হয়, আমি কথা পাতিছোঁ অৰুণ হাজৰিকাদেৱৰ বিষয়ে। অৰুণ হাজৰিকাদেৱে ইতিমধ্যে তেওঁৰ সুন্দৰ অভিনয়েৰে তেওঁৰ দৰ্শকসকলৰ মন জয় কৰিছে। তেওঁৰ প্ৰথম অসমীয়া ছবিখন আছিল কাদম্বৰী। এই ছবিখন বাণী দাসে ডাইৰেক্ট কৰিছিলে আৰু ইয়াত তেওঁ শকুনিৰ চৰিত্ৰত অভিনয় কৰিছিল। তেওঁৰ জনপ্ৰিয় ছবিসমূহৰ ভিতৰত অন্যতম হ'ল কাদম্বৰী, দেউতা দিয়া বিদায় আৰু বাৰুদ। 2021 চনত তেওঁ গড অন দ্য বেলকনি নামৰ এখন ছবিত অভিনয় কৰিছিল আৰু এই ছবিখন নমিনেট হৈছিল বেষ্ট ইণ্ডিয়ান ফিল্ম হিচাপে আৰু কলিকতা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত এই ছবিৰ ডাইৰেক্টৰজনে বেষ্ট ডাইৰেক্টৰ এৱাৰ্ড পাবলৈও সক্ষম হৈছিল। অৰুণ হাজৰিকাই যিহেতু এতিয়ালৈকে বিবাহপাশত আবদ্ধ হোৱা নাই, সেয়েহে এটা টিভি শ্ব'ত তেওঁক সোধা হৈছিলে যে তেওঁ কেতিয়ালৈকে বিয়া পাতিব, তেওঁৰ ভৱিষ্যত বিয়া পতাৰ পৰিকল্পনা কি। তেতিয়া তেওঁ কৈছিল যে তেওঁ অকলশৰে থাকিয়ে খুব ভাল পাইছে, তেওঁৰ জীৱনটো তেওঁ ফৰকাল বুলি কৈছে আৰু তেওঁ বিয়া নাপাতো বুলি স্পষ্টকৈ জনাই দিছে। লগতে তেওঁ সোধা হৈছিল যে তেওঁ কেতিয়াবা বিয়াৰ বাবে ছোৱালী চাবলৈ গৈছিল নে, তাৰে উত্তৰত তেওঁ জনায় যে তেওঁ ছোৱালী চাবলৈ গৈছিল। লগতে তেওঁ এইটোও জনায় যে এই কামটো তেওঁ খুবেই বেয়া পায়। ছোৱালী এজনীৰ ঘৰত তেওঁক চাবলৈ গৈ খাই বৈ আহি যেতিয়া ছোৱালীজনী পচন্দ নাই হোৱা বুলি জনাবলগীয়া হয়, সেই সময়খিনি তেওঁ বৰ বেয়া পায় বুলি জনায় আৰু সেয়েহে তেওঁ এইবোৰৰ পৰা একেবাৰে আঁতৰি থাকিব বিচাৰে। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই কেনে পালে আমাক জনাবলৈ নাপাহৰিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।